Hey guys, কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোকে ভালে আছে নহয় জানো ময়ো ভালে আছো এণ্ড ৱেলকাম বেক টু মাই চেনেল টেণ্ডালিজ লাইফষ্টাইল গাইজ আজি মই এটা খুব বেছি ইম্পৰ্টেণ্ট টপিক লৈ ভিডিঅ'টো বনাইছোঁ আৰু সেইটো কি জানেনে সেইটো হৈছে আপুনি আপোনাৰ শিশুটিক কেতিয়াৰ পৰা গৰু গাখীৰ দিবলৈ আৰম্ভ কৰিব যিসকল নতুনকৈ মোৰ নিচিনা মাতৃ হৈছে তেওঁলোকৰ কাৰণে সঁচাকৈ এই টপিকটো খুবেই বেছি গুৰুত্বপূৰ্ণ আৰু আজি মই আপোনালোকক এই টপিকটোৰ ওপৰত সম্পূৰ্ণ ডিটেইলছ মই আপোনালোকক দিম আপোনালোকে কেতিয়া শিশুটিক গৰু গাখীৰ আৰম্ভ কৰিব কিমান পৰিমাণে আৰম্ভ কৰিব আৰু কেনেকৈ দিলে ভাল হয় সেই আটাইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে চাইডত থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰি থাকিব যাতে মোৰ আহি থকা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আগতীয়াকৈ পাই থাকে তেনেহ'লে পলম নকৰোঁ আজি ভিডিঅ'টো জল্দি জল্দি আৰম্ভ কৰোঁ আহক শিশুটি যেতিয়া এবছৰ হ'ব তেতিয়া আমাৰ আটাইবিলাক মাতৃৰে মাইণ্ডত এটা চিন্তা আহে আৰু সেইটো হৈছে যিহেতু এবছৰ হৈ গ'ল শিশুটি আমি এতিয়া গৰুৰ গাখীৰ দিব পাৰিম নে নোৱাৰিম আমাৰ পুকুৰ ক্ষেত্ৰত মই যেতিয়া প্ৰথমে এবছৰ ভেকচিন এটা থাকে ন ভেকচিনটো যেতিয়া মই দিবলৈ যাওঁ তেতিয়া মই ডক্টৰক সুধিছিলোঁ যে এতিয়া আমি গৰু গাখীৰ ষ্টাৰ্ট কৰিব পাৰিম নে নোৱাৰিম তেতিয়া আমাক ডক্টৰে কৈছিলে গৰু গাখীৰ এতিয়া ষ্টাৰ্ট কৰিব পৰা হৈ গৈছে যিহেতু এটা এবছৰ হৈ গ'ল আৰু গৰু গাখীৰটো যেতিয়া আপোনালোকে দিব তেতিয়া আধা গাখীৰ আধা পানী আৰু লগতে যদি আপোনালোকে পাৰে তাতে অকণ মিচিৰি এড কৰি দিব কাৰণ শিশুসকলে কি হয় সদায় মিঠা টাইপৰ বজাৰ খাবলৈ ভাল পায় ন পটককৈ গাখীৰটো সিহঁতক দিলে সিহঁতে একো টেষ্টলেছ পাব টেষ্টলেছ পালে সিহঁতে নাখাবও পাৰে চ' সেইটো কাৰণে অকণমান মিচিৰি পেলাই দি পেলাই যদি অকণমান টেষ্টি কৰি দিয়া হয় তেতিয়া সিহঁতে বস্তুটো পটককৈ এবজৰ্ব কৰিব আৰু লগতে যিহেতু শিশুটি মাকৰ গাখীৰ খাই থাকে বা ফৰ্মুলা মিল্ক খাই থাকে চ' সেই আটাইখিনিৰ পৰা অকণমান লাহে লাহে শিশুটিক আঁতৰাই আনিলে আমাৰ কাৰণে ভাল হয় মাতৃসকলৰ কাৰণে হয়নে নহয় চ' এবছৰ হৈ যোৱাৰ পিছত মই পুকুক লাহেকৈ গৰুৰ গাখীৰ দিবলৈ ষ্টাৰ্ট কৰি দিছিলোঁ চ' গাইজ এইখিনিতে এটা কুৱেশ্যন মাইণ্ডত আহে আৰু সেইটো হৈছে আমি আমাৰ শিশুটিক কি গাখীৰ দিম যিহেতু মাকৰ গাখীৰটো শিশুটিৰ কাৰণে আটাইতকৈ বেছি ইম্পৰ্টেণ্ট হয় কিন্তু মাকৰ গাখীৰ দিয়াৰ বাহিৰে আমি যেতিয়া এটা বাহিৰা গাখীৰ এড কৰি দিম সেই গাখীৰটো গুণগত মানদণ্ডটো চাই পেলাইহে আমি দিব লাগে আচলতে আমি সদায় নিজৰ ঘৰৰ গৰুৰ গাখীৰ দিব পালে শিশুটিক বহুত বেছি ভাল হয় কিন্তু এতিয়া ধৰক মই যেতিয়া সোণাপুৰলৈ যাওঁ সোণাপুৰত আমাৰ মাহঁতৰ গৰু আছে তো তেতিয়া গৰু গাখীৰ দিওঁ তাই খাই খুবেই বেছি ভাল পায় খুব বস্তুটো এনজয় কৰিব খাই থাকে কিন্তু এতিয়া গুৱাহাটীত আহি পেলাই গৰুৰ গাখীৰ এনেকৈ পটককৈ বা আমাৰ ঘৰতো গৰু নাই যিহেতু চ' গৰু গাখীৰ পাবলৈ টান হয় চ' আপোনালোকে কি কৰিব আপোনালোকে যদি আপোনালোকৰ একদম ট্ৰাষ্টেবল পাৰ্চন আছে যিয়ে মানে পিয়'ৰ গৰুৰ গাখীৰ আপোনালোকক আনি পেলাই দিব পাৰে তেনেকুৱা মানুহৰ পৰা আপোনালোকে গৰু গাখীৰ ল'ব পাৰে যিহেতু মোৰ ওচৰ পাঁজৰে কোনো এনেকুৱা ট্ৰাষ্টেবল মানুহ নাই চ' সেইটো কাৰণে মই পুকুক বেচিকেলি আমুল ব্ৰেণ্ডৰ গাখীৰটোহে দিওঁ আৰু শিশুটিক গাখীৰটো দিয়াৰ আগতে আপোনালোকে যেতিয়া বজাৰৰ পৰা গাখীৰটো আনিব এক্সপায়াৰী ডেটটো আপোনালোকে মাষ্ট চেক কৰি চাব এক্সপায়াৰী ডেটটো চেক কৰি চাই পেলাইহে আপুনি আপোনাৰ শিশুটিক সেয়া গাখীৰ আপোনালোকে দিব পাৰিব আৰু আজিকালি দোকানত বেলেগ বেলেগ ব্ৰেণ্ডৰো গাখীৰ ওলাইছে যেনেকৈ পূৰবী গাখীৰটোও ভাল এতিয়া গুৱাহাটীত চবৰে ঘৰত গৰুটো নাথাকে ন চ' সেইটো কাৰণে আপোনালোকে ভাল ব্ৰেণ্ডৰ চাই পেলাইহে আপোনাৰ শিশুটিক গাখীৰটো দিব আৰু গাইজ আমি আমাৰ শিশুটিক গাখীৰ দিব লাগে কিয়নো গাখীৰত যিখিনি ফেটছ থাকে সেই ফেটছখিনি আমাৰ শিশুটিৰ স্কিনৰ কাৰণে ভাল আৰু শিশুটিৰ গ্ৰ'থতো হেল্প কৰে আৰু লগতে শিশুৰ যিখিনি ডেইলি এক্টিভিটি কৰি থাকে সেই এক্টিভিটি আটাইখিনি মিলাই পেলাই শিশুটিক গাখীৰে ষ্ট্ৰং কৰি দিয়ে ইমিউনিটি ছিষ্টেমটো আমাৰ বঢ়াই দিয়ে চ' সেইটো কাৰণে আমি আমাৰ শিশুটিক মাষ্ট গাখীৰ দিয়া ষ্টাৰ্ট কৰিব লাগে এবছৰ হৈ যোৱাৰ পিছৰে পৰা চ' গাইজ নেক্সট এটা কুৱেশ্যন আমাৰ মাইণ্ডত আহে সেইটো হৈছে আমি আমাৰ শিশুটিক কিমান পৰিমাণে গাখীৰ দিম আৰু সেইটো হৈছে আমি পোনপ্ৰথমে যেতিয়া গাখীৰ আৰম্ভ কৰিম এবছৰ হৈ যোৱাৰ পিছত তেতিয়া আমি শিশুটিক 16-20 ounces মানে 400-1.5 liters ডেইলি আমি দিবলৈ চেষ্টা কৰিব লাগে শিশুটিক আপোনালোকে দিনটোত সেই পৰিমাণৰ গাখীৰখিনি আপোনালোকে টুকুৰা টুকুৰিকৈও দিব পাৰে বা একেবাৰতো দিব পাৰে আৰু যদি একেবাৰতে নাখায় তেনেহ'লে আপোনালোকে কেতিয়াবা পায়স বনাই দিব পাৰে বা ঘিটো গাখীৰৰ পৰিমাণ থাকে চ' সেই আটাইখিনি কেলকুলেশ্যন কৰি পেলাই আপোনালোকে 16-20 যিটো আউন্স সেইটো হিচাপতে আপুনি আপোনাৰ শিশুটিক দিব কিন্তু তাতকৈ বেছি পৰিমাণে দিব নালাগে তাতকৈ বেছিকৈ দিলে আপোনাৰ শিশুটি কি হ'ব সিহঁতৰ অকণমানি পেটটো পটককৈ ভৰ্তি হৈ যাব আৰু পেটটো ভৰ্তি হ'লে কি হ'ব সিহঁতে অৱসৰক ভাৱ এটা আহিব পাৰে আৰু সিহঁতে সিহঁতৰ এক্টিভিটি নকৰিব খেলা ধূলা নকৰিব টোপনি টোপনি লাগি থাকিব সিহঁতৰ গাটো চ' আপোনালোকে যিটো লিমিট আছে সেই লিমিটতহে আপোনালোকৰ শিশুটিক গৰুৰ গাখীৰ দিব
সো গাইজ নেক্সট কুৱেশ্যনটো আমাৰ মাইণ্ডত আহে, আমি আমাৰ শিশুটিক গাখীৰ কেনেকৈ খুৱাম। যিহেতু জন্মৰে পৰা মাকৰ গাখীৰ খাই থাকে বা ফৰ্মুলা মিল্ক শিশুটি খাই থাকে, যিসকল আজিকালি মানে মাতৃসকলৰ এটা খুব ডাঙৰ প্ৰব্লেম দেই, মই বহুতৰে দেখিছোঁ, মোৰ বহুত ফ্ৰেণ্ড চাৰ্কলৰ দেখিছোঁ, মানে মাতৃৰ গাখীৰ নাথাকে, যিটো মানে বহুত বেছি প্ৰব্লেম হয়। জন্মৰে পৰা মাকৰ গাখীৰ নাপায়, আৰু হাজাৰ হওক মাকৰ গাখীৰৰ সমান বেলেগ গাখীৰ ফৰ্মুলা মিল্ক কেতিয়াও হ'ব নোৱাৰে, হয়নে নহয়? চ' সেইটো প্ৰব্লেম আজিকালি বহুত মাতৃৰে দেখিছোঁ। সেইটো কাৰণে আপোনালোকে আগৰে পৰা নিজৰ যত্ন ল'ব। আপোনালোকক অকণমান সৰু এটা দিহা দিওঁ দেই, আপোনালোকে কলা কচু খাব প্ৰেগনেঞ্চি টাইমত, বা আপোনালোকে অকণমান তিলেই অকণ বটি পেলাই থৈ দিব, তাৰপিছত সেই তিলখিনি আপোনালোকে প্ৰতিসাজতে অকণ অকণকৈ খাব, আপোনালোকৰ মিল্ক ফৰ্মত বহুতখিনি হেল্পফুল হ'ব। সেইখিনি মাতৃসকলৰ কাৰণে মই এটা অকণমানে দিহা দিছোঁ। চ' গাইজ, আপোনালোকে আপোনালোকৰ শিশুটিক সদায় বস্তু এটা যেতিয়া খাবলৈ দিব, তুমি অকণমান ঘেহুনিহু কৰিব পাৰে, এই নাখাওঁ কেনেকুৱা এনেকুৱা কৰিব পাৰে, কিন্তু আপোনালোকে শিশুটিক কেনেকৈ সেই বস্তুটোৰ প্ৰতি ইণ্টাৰেষ্ট কৰি পেলাই, যে বস্তুটো মানে দেখি সিহঁতৰ ভাল লগা বা কালাৰফুল এনেকুৱা টাইপ বস্তুটো ভাল পায় ন, চ' সেনেকুৱা ইণ্টাৰেষ্ট কৰি পেলাই আপোনালোকে দিব পাৰিলে শিশুটি পটককৈ বস্তুটো খাব। এতিয়া মই পোকো কি কৰোঁ, এটা ধুনীয়া ফ্লাক্স আছে, তাই ফ্লাক্সৰ ষ্ট্ৰ আছে, চ' তাতে অকণমান এনেকুৱা টেডি ধুনীয়া ডিজাইন থকা চেলা আছে, চ' সেনেকুৱা বটলত মই তাই গাখীৰখিনি দিওঁ, তেতিয়া তাই বস্তুখিনি খুব এনজয় কৰি কৰি খাই থাকে। আপোনালোকেতো কিছুমান তেনেকুৱা টেকনিক লগাবচোন, অকণমান বুদ্ধি কৰি কেনেকৈ পতাই মেলি পেলাই শিশুটিক খুৱাব পাৰি, বা কেনেকৈ বস্তুটো ইণ্টাৰেষ্ট এটা আহি পেলাই তাই বস্তুটো মানে খাব পাৰিব, সেনেকুৱা আপোনালোকে কৰিবচোন, শিশুটি নিশ্চয় গাখীৰটো মানে একচেপ্ট কৰিব। আৰু গাইজ, আপোনালোকে যেতিয়া আপোনালোকৰ শিশুটিক গৰু গাখীৰ দিবলৈ ষ্টাৰ্ট কৰিব, এবছৰ হোৱাৰ পিছত আপোনালোকে এটা বস্তু মন কৰিব, আপোনালোকে শিশুটিক গৰু গাখীৰ দি এসপ্তাহমান অবজাৰ্ভেশ্যনত ৰাখিব হা। অবজাৰ্ভেশ্যন মানে কি, কিজানিবা শিশুটিৰ স্কিনৰ প্ৰব্লেমে হয়, বা শিশুটিৰ বদহজমে হয়, বা গাখীৰ তাতে একচেপ্ট নকৰিব পাৰে, সিহঁতে অকণমান গাটো বেয়া কৰিব পাৰে, সেইটো আপোনালোকে অবজাৰ্ভেশ্যন কৰি ৰাখিব। আৰু আপোনালোকে যদি এনেকুৱা প্ৰব্লেম হোৱা যেন দেখে, তেতিয়াহ'লে অকণমান পৰিমাণটো কমাই দি চাবচোন, যদি কমকৈ দিয়াৰ পিছতো সেই একেটা প্ৰব্লেমে হয়, তেতিয়া আপোনালোকে ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব। ডক্টৰে আপোনালোকক বহুতখিনি মানে বুজাই দিব বস্তুখিনি কেনেকুৱা কি কৰিলে ভাল হয়, আৰু আপোনালোকে বহুত বেছি হেল্পফুল হ'ব। আৰু গাইজ, এতিয়া নেক্সট কুৱেশ্যনটো হৈছে, আপোনালোকে আপোনালোকৰ শিশুটিক গৰুৰ গাখীৰ কিদৰে দিব? আপোনালোকে সদায় বজাৰৰ পৰা কিনি অনা গাখীৰখিনি, বা ঘৰতে ধৰক গৰুৰ গাখীৰ আছে যদিও, সেইখিনি আনি পেলাই আপোনালোকে প্ৰথমে গৰম কৰি ল'ব, সম্পূৰ্ণ ধুনীয়াকৈ উতলাই লৈ সদায় ৰুম টেম্পাৰেচাৰত আনিব দিব, তাৰপিছতে আপোনালোকে শিশুটিক গাখীৰো দিব পাৰিব। আৰু তিনিটা কথা আটাইতকৈ ইম্পৰ্টেণ্ট আপোনালোকে মন কৰিব। নম্বৰ ওৱান হৈছে, আপোনালোকে আপোনালোকৰ শিশুটিক গৰম গাখীৰ, উতলোৱা গাখীৰ কেতিয়াও নিদিব। আৰু দুই নম্বৰ হৈছে, আপোনালোকে আপোনালোকৰ শিশুটিক ঠাণ্ডা গাখীৰ বা ফ্ৰিজত থকা গাখীৰ কেতিয়াও খাবলৈ নিদিব। আৰু নাম্বাৰ থ্ৰী হৈছে, আপোনালোকে আপোনালোকৰ শিশুটিক গৰম কৰি লোৱা গাখীৰখিনি যেতিয়া ৰুম টেম্পাৰেচাৰত আহিব, তেতিয়াহে আপুনি আপোনালোকৰ শিশুটিক গাখীৰখিনি দিব পাৰিব। চ' গাইজ, আজি ভিডিঅ'টো চাই কেনেকুৱা বোলে জনাবলৈ নাপাহৰিব। এই গোটেইখিনি ডিটেইলছ একচুৱেলি মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। আৰু যদি আপোনাৰ কাৰণে অকণমান হ'লেও ভিডিঅ'টো হেল্পফুল হ'ল, তেনেহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আপোনালোকে এনেকুৱা ভাল ভাল ভিডিঅ'বিলাক পাই থাকে। আৰু লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি থৈ দিব, যাতে মোৰ আহি থকা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকে। তেনেহ'লে লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। টিল দেন টেক কেয়াৰ, বাই বাই, চি ইউ ছুন।